नमस्कार लगते सुप्रभात जानसो तेजपुर मैं जो कल तेजपुर सैकेल लेजपुर अलमान पात भ्रमण करूँ बी यू हल तेजपुर पदुमपुखुरी एरिया बाकी पदुमपुखुरी कह भल लगे ये और मैं एन सैकेल लगन बनी दादार है बहुत आसे याते एखन आसे त्रिमूर्ति उद्यान यापर व्यू तो सब कि धुनिया लागे एतिया हे कोलपार्क पालो एतिया तो चलाय आसो माने रानिंग ओर पुरा देखाय आसो जदि नामी पेलाय देखवा पारु आपन लोगोकु देखवाम बारु चित्रलेखा उद्यान एया हल कोलपाकर मूल गीत रातिपुरवेश खूब बेसि भल लगे कोनोबाय साइकल चलाइछे कोनोबाय दौड़ी कोनोबाय खोज काढ़िछे घर तो धरी लग मैं जाऊँ इते भल लगे मैं परिवेश हल तेजपुर कोल पार्कर दृश्य चित्रलेखा उद्यान गणेश घाटर गणेश मंदिर है भल लगे इते पे एबार महाबाहुर सौंदर्य साओ मानुपुर आहिसे याते उलाय सब बही आसे रोड लई भाल लागिसे याते खसाके मोरु भाल लागिसे याते बा रास्ता साखन लगी गए तेजपुर कि तेजपुर आप डाउन साइकिल चला चला बेहद भाग लगे तथा भल लगे कि अग्निगढ़ जदि कि मैं भल्क चीनी नपाव कि विचार विचार उलिया तेजपुर कनेक्शन पाँच बस हल कि भल्क चीनी पा हुआ ना धुनिया परिवेश एकदम धुनिया परिवेश अपन लोग ना मैं नजान कि पे भल लगे इते मैं तो इन बहुत आतीवेश देखा इतना बाकी शराय बड़ धुनिया बना से आज थूलमूलक देखा आसो मानने रातिपुरे देखा आसो के अग्निगढ़ कारण बेलेगे ब्लग बनम बेलेग जगार कारण भल्क डिटेल्स बनम आज जास्ट रातिपुरवेश देखा आसो रातिपुरवेश खूब बेसि भल लगे उभतिब लो
উভতার পথত গণেশ ঘাটর মূল গেট দেখাইছো মোর খুব ভাল লাগে মানে গেট উঠি আছো এতিয়া লাই লাই সরকম পার পাবলে লৈছে আৰু সাইকেল চলাই যে একদম নতুন এক্সপিৰিয়েন্স ভাল লাগে এতিয়া আহি ঘৰ পালো আৰু আৰু এয়া চাওক তেজপুৰ দেউতাই কৰা খেতি ধুনীয়াকৈ কৰে কিন্তু বহুত ধুনীয়াকৈ অলপমান কৰে খুব ভাল লাগে কি জলকীয়া টাউনৰ মাজত এনেকৈ খেতি কৰা মানুহ খুব কমেই ওলাব চাগে এই বস্তুটো ভাল লাগে মোৰ কিন্তু দেউতা আইতাৰ ঘৰত আহিলোঁ এতিয়া এইটো আইতাহঁতৰ ঘৰ তেজপুৰৰ চাওক কিমান পুৰণি ঘৰ ব্ৰিটিছৰ দিনৰ ঘৰ ইয়াৰ টিংপাত আজিকালি দেখিবলৈ নাই আৰু আইতাই কোৱা মতে দেই এইটো ঘৰ ককাই নিজ হাতেৰে বনোৱা এইটো এইটো তিলিকাটো এইটো আৰু মামাহঁতৰ এইটো নতুন ঘৰ বনাই আছে বৰ ধুনীয়া বনাইছে বিৰাট চিষ্টেমেটিক ভাল লাগিছে এফালে এইটো গোসাঁই ঘৰ দিছে আৰু এফালে এটা দিছে আৰু মানুহ সোমোৱা নাই কিন্তু মোৰ মানে বহুত মানুহে ঘৰ বনাইছে কিন্তু ভাল হৈছে এইটো কিটচেনটো ধুনীয়া বনাইছে বহুত মানুহে ঘৰ বনাইছে কিন্তু মানে ইমান চিষ্টেমেটিক ঘৰ বনালে মই মানে খুব কম মানুহে দেখিছোঁ মামাহঁতৰ ঘৰৰ পৰা যাবলৈ ওলাইছোঁ আৰু এই যে মামাৰ মানে আপোনাৰ বৰ ডাঙৰ এটা বৰ ধুনীয়া এটা হিষ্ট্ৰী আছে হিষ্ট্ৰী নে কি কয় মানে মামাৰ লাইফৰ বিষয়ে মানে বৰ এটা ধুনীয়া কাহিনী আছে সেই কাহিনীটো মই পিছত ক'ম কেতিয়াবা সুবিধা পালে বাইদেউহঁতে এইটো বৰ্তমান যাবলৈ ওলাইছোঁ ইয়াৰ পৰা এতিয়া উভতি আছোঁ ঘৰলৈ তাৰপিছতে বাকী দিনটোৰ তেনেকৈ একো দেখাবলগীয়া মানে দেখুওৱা নাই আৰু তেনেকৈ দেখাবলগীয়া নাছিলে তাৰপিছতে অথনি ৰাতিপুৱা দেখালোঁ ৰাতি তেজ ৰাতিপুৱাৰ পৰিৱেশ আৰু এতিয়া দেখাই আছোঁ সন্ধিয়াৰ পৰিৱেশ আৰু সন্ধ্যা লাগিলে এয়া কলীয়া ভোমোৰা দলঙৰ মানে ধুনীয়া পৰিৱেশ চাওক আৰু এই পৰিৱেশেৰে আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ কেনেকুৱা লাগিলে জনাব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে ভিডিঅ'বোৰ চাই থাকিব ধন্যবাদ।